নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আমি আলোচনা কৰিম অষ্টম শ্ৰেণীৰ অনুশীলনী টু এৰ এক নম্বৰ কুৱেশ্যন, দুই নম্বৰ, তিনি নম্বৰ, এনেকৈ আমি আলোচনা কৰি যাম। ঠিক আছে, তো প্ৰথম কুৱেশ্যনটো আছে, এক নম্বৰ কুৱেশ্যন আছে, নাইন মাইনাছ ফ'ৰ এক্স ইকুৱেল টু মাইনাছ ছেভেন। ঠিক আছে, তো আমাৰ ইয়াত কি কৰিব দিছে, সমাধান কৰিব দিছে। ঠিক আছে, তো সমাধান কেনেকৈ কৰিম, প্ৰথমতে কি কৰিম আমি, এই যিটো নাইন আছে অৰ্থাৎ এই নাইনটো আমি কি কৰিম, এইপিনে লৈ যাম সমান চিহ্নৰ ইপিনে। ঠিক আছে, তেতিয়া কি থাকিব, ইপিনে মাইনাছ ফ'ৰ এক্স ইকুৱেল টু মাইনাছ ছেভেন, ইয়াৰ আগত কি আছে, ইয়াৰ আগত একো নাই মানে ইয়াৰ আগত কি আছে, প্লাছ আছে, আৰু সমান চিহ্ন ইপিনে আহিলে কি যাব, মাইনাছ হৈ যাব। ঠিক আছে, ঠিক আছে, নাইন, তেতিয়াহ'লে মাইনাছ ফ'ৰ এক্স ইকুৱেল টু ছেভেন, আৰু কিমান হৈ যাব, ইউ মাইনাছ ইউ মাইনাছ, তেতিয়াহ'লে মাইনাছ মাইনাছ কি যাব, মাইনাছ কিমান হৈ যাব, ছিক্সটিন হৈ যাব। ঠিক আছে, তেতিয়াহ'লে ইয়াতে কি যাব, এবাৰ চাব, এই মাইনাছটো আৰু এই মাইনাছটো কি হৈ যাব, কেনচেল হৈ যাব, থাকিল কি ফ'ৰ এক্স ইকুৱেল টু ছিক্সটিন, তেতিয়াহ'লে এক্স ইকুৱেল টু এক্সৰ লগত ফ'ৰটো কি হৈ আছে, পূৰণ হৈ আছে, আৰু এইফালে গ'লে কি হৈ যাব, হৰণ হৈ যাব, তো হৰণ কিমান হৈ যাব, চাৰি চাৰি চাৰি, তেতিয়াহ'লে এক্সৰ মান কিমান হৈ যাব, ফ'ৰ হৈ যাব। ঠিক আছে, ঠিক তেনেকৈ দুই নম্বৰটো যদি আমি আলোচনা কৰোঁ, দুই নম্বৰটো কি আছে, নাইন এক্স টুৱেল্ভ প্লাছ থ্ৰী এক্স ইকুৱেল টু ছিক্স। ঠিক আছে, তো এইটো কেনেকৈ কৰিব, এইটো কৰিব, এইটো কি হৈ আছে, ইয়াৰ লগত এইটো কি হৈ আছে, এইটো পূৰণ হৈ আছে। ঠিক আছে, তো কি হৈ আছে, পূৰণ হৈ আছে, তেতিয়াহ'লে কি কৰিব, নাইন এক্স প্লাছ তিন বাৰ গুণ ছয়ত্ৰিছ অৰ্থাৎ থাৰ্টি ছিক্স এক্স, লগত এটা এক্স আছে, ডিভাইডেড বাই টুৱেল্ভ ইকুৱেল টু ছিক্সটিন। ঠিক আছে, তাৰপিছত কি হ'ব, নাইন এক্স প্লাছ থাৰ্টি ছিক্স এক্স, থাৰ্টি ছিক্স আৰু নাইন এক্স প্লাছ কৰিলে কিমান, ন ছয় পোন্ধৰ অৰ্থাৎ বা থাৰ্টি ছিক্স এক্স ইকুৱেল টু, এইটো কি কৰিব, বাৰটো ইয়ালত কি হৈছে, হৰণ হৈছে, সিফালে গ'লে কি হৈ যাব, পূৰণ হৈ যাব, তাৰমানে ছিক্সটিন ইনটু টুৱেল্ভ হৈ যাব। ঠিক আছে, তাৰপিছত এইটো নাইন এক্স আৰু থাৰ্টি ছিক্স এক্স কিমান হ'ব, এইটো প্লাছ কৰিলে ন ন ছয় কিমান হৈ যাব, পোন্ধৰ, পোন্ধৰ পাঁচ, আৰু এইফালে এক থাকিলে ফৰ্টি ফাইভ এক্স। ঠিক আছে, তাৰপিছত এইফালে কিমান হ'ব, ছিক্সটিন ইনটু টুৱেল্ভ। ঠিক আছে, এইটো পূৰণ কৰিব নাই, এইটো আমি কি কৰিম, কাটা আদি কৰি দিম। তাৰপিছত এক্স ইকুৱেল টু, এইটো এক্সৰ ফৰ্টি ফাইভটো কি হৈছে, পূৰণ হৈ আছে, ইফালে আহিলে কি হৈ যাব, হৰণ হৈ যাব, টুৱেল্ভ ডিভাইডেড বাই ফৰ্টি ফাইভ হ'ব। তো আমি কি কৰিম, ফৰ্টি ফাইভক আমি কাটা দি যাব, কেই দি যাব, পাঁচে দি যাব বা তিনি দি যাব, তিনি দি কেইবাৰ যাব, তিনি এগুণ তিনি, এইফালে এক ধাৰে পোন্ধৰ, তিনি পাঁচ গুণ পোন্ধৰ, ঠিক তেনেকৈ তিনি দি কেব, তিনি চাৰি গুণ বাৰ হৈ গ'ল। তো এইখিনিতো কাটা দি নাযায়, তো কিমান যাব, ছিক্সটিন ইনটু ফ'ৰ ইনটু ফিফটিন, এইখিনি কিমান হ'ব, ওৱান ছিক্স ফ'ৰ ইনটু পূৰণ কৰিলে কিমান হ'ব, ছয় চাৰি গুণ চৌব্বিছ, চাৰি সাতে দুই, চাৰি গুণ চাৰি দুই ছয়, ছিক্সটি ফ'ৰ, ছিক্সটি ফ'ৰ বাই ফিফটিন, তো এক্স ইকুৱেলটো কিমান হ'ব, ছিক্সটি ফ'ৰ বাই ফিফটিন হৈ যাব। ঠিক আছে, ঠিক তেনেকৈ আকৌ যদি আমি আলোচনা কৰোঁ, ঠিক তেনেকৈ তিনি নম্বৰটো যদি আমি আলোচনা কৰোঁ, তিনি নম্বৰটো কি হৈছে, থ্ৰী এক্স প্লাছ ছেভেন ইকুৱেল টু নাইন। ঠিক আছে, তো এইবাৰ কি কৰিম আমি, এই যিটো ছেভেন আছে, এইবাৰ ইয়াৰ লগত আমি কিবা নকৰোঁ, আমি কি কৰিম, এইটো ইয়াৰ ডাইৰেক্ট ইপিনে লৈ যাম, কি আছে, থ্ৰী ডিভাইডেড বাই এক্স ইকুৱেল টু, এইটো এইফালে কি হৈছে, প্লাছ হৈছে, যিহেতু ইয়াতে এক্স পদ নাই, সেইকাৰণে আমি কি কৰিছোঁ, এইটো পদটো সিফালে লৈ গৈছোঁ। ঠিক আছে, তো কি কৰিম, যিহেতু ছেভেন, আমি কি কৰিম, নাইন, নাইনটো ইয়াৰ লগত কি হৈছে, প্লাছ হৈ আছে, ইপিনে আহিলে কি হৈ যাব, মাইনাছ হৈ যাব, তো নাইন মাইনাছ ছেভেন, তেতিয়াহ'লে থ্ৰী ডিভাইডেড বাই এক্স ইকুৱেল টু, নাইনৰ পৰা ছেভেন গ'লে কিমান হ'ব, টু, তেতিয়াহ'লে এক্সটো ইয়াৰ লগত কি হৈছে, চাব, থ্ৰী ইপিনে আহিল, এক্সটো ইয়াৰ লগত কি হৈছে, হৰণ হৈছে, ইফালে আহিলে কি যাব, পূৰণ হৈ যাব, টু এক্স, তেতিয়াহ'লে থ্ৰী ইয়াৰ লগত টুটো কি হৈছে, পূৰণ হৈছে, ইফালে আহিলে কি যাব, হৰণ হৈ যাব, তেতিয়াহ'লে এক্সৰ মান কিমান হৈ যাব, থ্ৰী বাই টু হৈ যাব। ঠিক আছে, ঠিক তেনেকৈ চাৰি নম্বৰটো যদি আমি আলোচনা কৰোঁ, কি আছে, টু বাই এক্স প্লাছ ওৱান বাই থ্ৰী ইকুৱেল টু ওৱান বাই। ঠিক আছে, তো এইটো কি কৰিম আমি, এইটো আমি কি কৰিম, এইটো বজ্ৰ পূৰণ কৰি দিম, ইয়াৰ লগত এইটো পূৰণ কৰি দিম, ইয়াৰ লগত এইটো পূৰণ, আৰু ইয়াৰ লগত এইটো পূৰণ কৰি দিম, বা এনেকৈ নকৰি এইটো সিপিনেও লৈ যাব পাৰোঁ, বা আমি এনেকৈও কৰিব পাৰোঁ যে টু বাই এক্স ইকুৱেল টু, এইটো কি হৈছে, ইয়াতে প্লাছ হৈ আছে, সিপিনে গ'লে কি হৈ যাব, মাইনাছ হৈ যাব, ওৱান বাই ফাইভ মাইনাছ ওৱান বাই থ্ৰী। তাৰপিছত এইটো কি কৰিম, এইটোক আমি এইবাৰ বজ্ৰ পূৰণ কৰিম, টু বাই এক্স ইকুৱেল টু, এইটো পূৰণ কৰি দিম, পাঁচ তিনি গুণ, এইটো লৈ এইটো পাঁচ তিনি গুণ কিমান হৈ যাব, পোন্ধৰ হৈ যাব, তিনি এগুণ তিনি, বিয়োগ বিয়োগ আছে, পাঁচ এগুণ পাঁচ, ঠিক তেনেকৈ টু বাই এক্স ইকুৱেল টু কিমান হ'ব, মাইনাছ টু বাই ফিফটিন হৈ যাব, এক্সটো ইয়াৰ লগত কি হৈ আছে, এক্সটো ইয়াৰ লগত হৈ আছে পূৰণ, বা
এনেকে নকৰি খেনে ইয়ালত এনেকে পূৰণ কৰিব এইটো লট এইটো আৰু এইটো লট এইটো এই টাইপত পূৰণ কৰিব পাৰি বা আমি সেনেকে নকৰি এনেকে পূৰণ কৰি দিছোঁ চাব আমি এনেকে কৰিছোঁ টু ইনটু ফিফটিন ইকুৱেল টু মাইনাছ টু ইনটু এক্স তেতিয়া এইটো কিমান হ'ব থাৰ্টি ইকুৱেল টু মাইনাছ টু এক্স হৈছে তেতিয়াহ'লে থাৰ্টি থাৰ্টি ইপিনে লৈ আনিলোঁ আৰু মাইনাছ টুটোক ইপিনে লৈ আনিছোঁ তেতিয়াহ'লে ইফালে কি থাকিব এক্স থাকিব টুৱে দি ইয়াক কেইবাৰ যায় পোন্ধৰবাৰ যায় লগৰ এটা কি আছে মাইনাছ আছে তেতিয়াহ'লে কিমান হৈ যাব মাইনাছ ফিফটিন ইকুৱেল টু কি হৈ যাব এক্স হৈ যাব পাইছে বুজি ঠিক তেনেকৈ আমি যদি পাঁচ নম্বৰটো যদি আমি আলোচনা কৰোঁ পাঁচ নম্বৰটো কি কৈছে ফাইভ ডিভাইডেড বাই এক্স মাইনাছ ওৱান প্লাছ ওৱান বাই টু ইকুৱেল টু ওৱান বাই থ্ৰী ঠিক তেনেকৈ আমি এইটো কি কৰিম ফাইভ এক্স মাইনাছ ওৱান ইপিনে ৰাখি এইটো কি নিম ইয়াৰ প্লাছ হৈছে ইপিনে কি লৈ কি হ'ব মাইনাছ হৈ যাব এইটো কি হৈ যাব মাইনাছ ওৱান বাই টু ঠিক তেনেকৈ ছেইম আমি এইটো বজ্ৰ পূৰণ কৰিম এইটো এক্স এক্স মাইনাছ ওৱান এইটো কি কৰিম বজ্ৰ পূৰণ কৰিম তো তিনি দুগুণ ছয় দুই এগুণ দুই মাইনাছ তিনি এগুণ তিনি ঠিক তেনেকৈ ফাইভ এক্স মাইনাছ ওৱান ইকুৱেল টু ইপিনে হৈ যাব এইটো কি হ'ব মাইনাছ ওৱান বাই ছিক্স ঠিক তেনেকৈ আমি এইটো কি কৰিম পূৰণ কৰিম এইটো লৈ এইটো আৰু এইটো লৈ এইটো যেতিয়া সমান চিন থাকিব তেতিয়া আপোনালোকে এনেকৈ পূৰণ কৰিব পাৰিব ঠিক আছে তেতিয়া কি কৰিব ইয়াতে ফাৰ্ষ্টৰ লগত তিনি ফাইভ ইনটু ছিক্স ইকুৱেল টু এক্স মাইনাছ ওৱান এক্স মাইনাছ ওৱান তাৰপিছত কি কৰিব এইটো পাঁচ ছয় গুণ ত্ৰিছ থাৰ্টি হৈ গ'ল এইপিনে কি হৈ যাব মাইনাছ এক্স মাইনাছে মাইনাছে কি হৈ যাব প্লাছ হৈ যাব আৰু ওৱান এগুণ ওৱান হৈ যাব ঠিক আছে তেতিয়া থাৰ্টি এইটো ওৱানটো কি হৈ আছে এক্সৰ লগত প্লাছ হৈ আছে ইপিনে আহিলে কি হৈ যাব মাইনাছ হৈ যাব মাইনাছ ওৱান ইকুৱেল টু মাইনাছ এক্স ইফালে হৈ যাব টুৱেণ্টি নাইন ইকুৱেল টু মাইনাছ এক্স তেতিয়াহ'লে মাইনাছটো ইপিনে দিম তেতিয়াহ'লে মাইনাছ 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 টুৱেণ্টি নাইন ইকুৱেল টু এক্স ঠিক আছে তো আমি আজি কি আলোচনা কৰিছোঁ পাঁচটা আলোচনা নেক্সট কেইটা নেক্সট ভিডিঅ'ত পাই যাব ধন্যবাদ